कोकराधार जिले के 5 नंबर सराइबिल समष्टि के बीजेपी उम्मीदवार विलियम नरजारी ने संवाददाताओं से हुई एक साक्षात्कार में कहे कि कृषि, रोजगार और शिक्षा के क्षेत्र में काम करूंगा। मैं गरीबी देखा हूं और गरीबों से मेरा प्रेम और स्नेह है। गरीबी से ही उठकर आज यहां तक पहुंचा हूं, इसलिए इस बार होने वाले बीटीसी चुनाव में मेरा मुख्य मुद्दा बेरोजगार को रोजगार देने के क्षेत्र में रहेगा। साथ ही मैं कृषि क्षेत्र में किसान भाइयों के लिए काम करूंगा। सुनिए और क्या कुछ कहा। যে আমি কৃষি বিভাগটো আমি চাওঁ, কিয়নো তাৰমানে যেনেকৈ যেনবা আমাৰ কৃষি যিবোৰ কাম কৰে সিহঁতৰ কাৰণে যেনেকৈ সুবিধা লাগে, পানী ক্ষেত্ৰত হওক বা তেনেকৈ আমি 12 মাহ যেনবা কাম কেনেকৈ আমি কৰিবলৈ দিব পাৰোঁ, সেইমতে আমি তাৰমানে সিহঁতৰ কাৰণে আমি কৃষিৰ কাৰণে আমি বেছি গুৰুত্ব দিওঁ। তাৰপিছত আকৌ তাৰ লগত ইজুকেশ্যন ক্ষেত্ৰত আমি ইণ্টাৰেষ্ট দিওঁ, যিটো এতিয়া যেনবা নতুনৰ জন্ম এতিয়া বহুত তাৰমানে আজি পঢ়ি কোৱালিফাইড এনে বহি আছে, সেইবিলাক কাৰণে আমি এতিয়া তাৰমানে অহাৰ লগে লগে সেইটো চিন্তা কৰোঁ। যিবোৰ তাৰমানে চাকৰি পাবলৈ কোৱালিটি আছে সেইবোৰ চাকৰিটো পাব। আৰু তেনেকৈ বহুত আঁচনি আছে গোটেই ইউথ বা গোটেই উমেন্স কেনেকৈ তাৰমানে নিজকে তাৰমানে এই হাৱাৰ জীয়াই থাকিব পাৰে বা নিজকে তাৰমানে নিজৰ ঘৰটো কেনেকৈ চলাই লৈ যাব, তেনেকৈ বহুত তাৰমানে আঁচনি আছে। ঠিক আমি সেইমতে আমি কাম কৰোঁ। চাওঁ আজি দিনত মই সেইটোৱে ক'ম, মোৰ লগত কোনো কম্পিটিশ্যন নাই, কিয়নো আজি দিনত তাৰমানে আমাৰ ৰাইজে মোক আগুৱাই আছে। মই পূৰা বিশ্বাস যে যেনবা হয় চবে পাবেই কৈছে, উইলাম জিতা মানে আমি জিতা, তো সেইকাৰণে আজি ৰাইজ মোৰ লগত আছে, সেইকাৰণে কাৰো লগত মোৰ কম্পিটিশ্যন নাই। 100% আজি মই জিতি আছে আৰু ৰাইজেও জিতি আছে। চাওঁ ময়ো ফেচবুক অলপ অলপ দেখি চাই থাকোঁতো, এইটো মই একচুৱেলি তাৰমানে হয় জইনিংটো চলি আছে, দুটা পাৰ্টি বেছিকৈ জইনিং হৈ আছে, আপোনাৰ ইউ পি পি দল আৰু বি পি দল। কিন্তু মই সেইটোৱেই মই ক'ব বিচাৰোঁ যে যেনবা জইনিংটো এতিয়া যেনবা COVID-19 চলি আছে, সেইকাৰণে তাৰমানে মাস্ক লগাই আছে, প্ৰায় মানুহে গম নাপায় কোন বি পি এফৰ দলৰ কোন ইউ পি পি দলৰ, তো সেইকাৰণে এইটো তাৰমানে জইনিংটো এতিয়া যেনবা চলি আছে আমিও দেখা আছোঁ। কিন্তু মই সেইটোৱে ক'ব পাৰোঁ, ইহঁতে এটা হাই কৰিবৰ কাৰণে সেইটো তাৰমানে কৰি আছে, পাব্লিকৰ মাজত তাৰমানে এটা মাইণ্ড ডাইভাৰ্ট কৰিবৰ কাৰণে সেইটো তাৰমানে জইনিংটো দেখাই আছে। কিন্তু মতে এডভাৰ্টিজ দি আছে, কিয়নো গোটেই পাৰ্টি ইয়াত আমাৰ 5টা আছে টোটেল, হা 5টা আছে বিজেপি লৈ কিনে, তো সেইকাৰণে যিমানখিনি ইয়াত যেনবা পাৰ্টি আছে 4টা পাৰ্টি সেইটো গোটেইটো দুৰ্বল, সেইকাৰণে যিটো এডভাৰ্টিজ দি আছে এডভাৰ্টিজ দি আছে। কিন্তু বিজেপি সেইটো এডভাৰ্টিজ দিবলৈ দৰকাৰ নাই, ৰাইজো আমাৰ লগত আছে। আজি মই 100%